শাৰদীয় দুৰ্গা পূজালৈ মাজত আৰু মাথো কেইটামানহে দিন ৰাজ্যখনৰ লগতে মহানগৰবাসীয়েও শাৰদীয় পূজা উদযাপনৰ বাবে ব্যাপক প্ৰস্তুতি অব্যাহত ৰখাৰ ফলত মহানগৰীৰ পৰিৱেশ উখল মাখল হৈ পৰিছে শাৰদীয় পূজাৰ পাছতে ইছলামসকলে ঈদ পালন কৰিব যাৰ বাবে মহানগৰীৰ কাপোৰৰ দোকানসমূহত গ্ৰাহকৰ ভিৰত বি দি বাট নোপোৱা অৱস্থা হৈছে ইয়াৰ সুবিধা গ্ৰহণ কৰি মহানগৰীৰ কাপোৰ ইলেক্ট্ৰনিক দোকান জোতা চেণ্ডেলকে ধৰি বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানে দুৰ্গা পূজা উপলক্ষে ৰেহাইৰ সুবিধা আগবঢ়াইছে ইতিমধ্যে মহানগৰীৰ ফাঁচী বজাৰ গণেশগুৰি শিলপুখুৰী চানমাৰী মালিগাঁও পল্টন বজাৰ বামুণী মৈদান আদিকে ধৰি মহানগৰীৰ ব্যস্ত তথা গুৰুত্বপূৰ্ণ অঞ্চলসমূহত পূজা উপলক্ষে গ্ৰাহকক উপহাৰ ৰেহাই আদি আগবঢ়োৱাৰ বিভিন্ন বেনাৰ পোষ্টাৰে সৰ্বসাধাৰণ গ্ৰাহকক আকৰ্ষণ নকৰাকৈ থকা নাই ফলত বজাৰত গ্ৰাহকৰ ভিৰ অভাৱনীয়ভাৱে বৃদ্ধি পাইছে কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী